হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ট্ৰি ডি এডভাইচ। কোনো সংখ্যাৰ গড় অৰ্থাৎ এভাৰেজ শ্বৰ্ট ট্ৰিক্স ব্যৱহাৰ কৰি কেনেকৈ অতি কম সময়ৰ ভিতৰত সমাধান কৰিব পাৰি তাৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। যিকোনো পৰীক্ষাৰ বাবে এভাৰেজ অতি প্ৰয়োজনীয় হয়, গড় অতি প্ৰয়োজনীয় হয়। ইয়াৰ ওপৰত প্ৰত্যেক পৰীক্ষাতে কুৱেশ্যন অহা দেখা যায়। বিশেষকৈ আগন্তুক স্পেচিয়েল টেট আৰু আগন্তুক আসাম পুলিচৰ বাবে এই ভিডিঅ'টো অতি প্ৰয়োজনীয় হ'ব। গতিকে দেৰি নকৰি মই মোৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। সাধাৰণতে কোনো সংখ্যাৰ গড় কেনেকৈ উলিয়াই আপোনালোক সকলোৱে জানে। কেনেকৈ উলিয়াই? আমি পাঁচটা সংখ্যা লৈছোঁ, 1, 2, 3, 4, 5। এই সংখ্যাকেইটাৰ গড় কেনেকৈ উলিয়াই? সংখ্যাকেইটাৰ যোগফল কিমান হ'ব? যোগফল হ'ল 15। কেইটা সংখ্যা আছে? 1, 2, 3, 4, 5। পাঁচটা সংখ্যা অৰ্থাৎ টোটেল সংখ্যাৰে হৰণ কৰি দিলে কিমান পাম? আমি 3 পাম। এই 3 হ'ব ইয়াৰ গড়। কিন্তু শ্বৰ্ট ট্ৰিক্স ব্যৱহাৰ কৰি আমি কেনেকৈ অতি কম সময়ৰ ভিতৰত সমাধান কৰিব পাৰোঁ তাৰ বিষয়ে আজি আলোচনা কৰিম। প্ৰথমতে মই কেইটামান সংখ্যাৰ ছিৰিজ লৈছোঁ। প্ৰথমতেই চাওক, এইটো এটা ছিৰিজ লৈছোঁ, 1-13 আছে, ডট আছে, অৰ্থাৎ এইটো স্বাভাৱিক সংখ্যাৰ ছিৰিজ। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, ডট। এইটো কি ছিৰিজ? স্বাভাৱিক সংখ্যাৰ ছিৰিজ, স্বাভাৱিক সংখ্যাৰ ছিৰিজ। ইয়াত চাওক, 1, 3, 5, 7, 9, 11, 13, 15, অৰ্থাৎ এইটো কি সংখ্যাৰ ছিৰিজ? অযুগ্ম সংখ্যাৰ ছিৰিজ, অযুগ্ম। তাৰপিছতে এইটো শূন্য আছে, 0, 1, 2, 3 এনেধৰণে আছে। শূন্যৰ পৰা আৰম্ভ হ'লে কি সংখ্যাৰ ছিৰিজ হয়? পূৰ্ণ সংখ্যাৰ ছিৰিজ, পূৰ্ণ সংখ্যাৰ ছিৰিজ এইটো। আৰু এইটো এটা আমি সমান্তৰ শ্ৰেণী এটা লৈছোঁ, 25, 31, 37, 43, 49, 55। ইয়াৰ গড় কেনেকৈ উলিয়াব পাৰি তাৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ। আপোনালোকে 1 মিনিট চোৱাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ যিকোনো সমস্যা আহিলে কৰিব পাৰিব। প্ৰথমতে চাব ইয়াৰ ডিফাৰেঞ্চবোৰ কিমান হয়। 1-2 ডিফাৰেঞ্চ 1 হয়। চবৰে ডিফাৰেঞ্চবোৰ চাওক, 1-1 হয়। ইয়াৰ ডিফাৰেঞ্চবোৰ 1 হয়, ইয়াৰ ডিফাৰেঞ্চবোৰ 1 হয়, ইয়াৰ ডিফাৰেঞ্চবোৰ 1 হয়। 7-8, 8-9, 9-10, 10-11, 11-12, 12-13। ইয়াত চাওক, 1-3 ডিফাৰেঞ্চ 2, 3-5 ডিফাৰেঞ্চ 2, 5-7 ডিফাৰেঞ্চ 2। এইবোৰ ডিফাৰেঞ্চ কিমান হ'ব? সকলোৰে 2-2। ইয়াত চাওক, ইয়াত ডিফাৰেঞ্চ কিমান হ'ব? 1-1 ডিফাৰেঞ্চ আছে সকলোতে, সকলোতে কিমান কিমান আছে? 1-1 ডিফাৰেঞ্চ আছে। এইকেইটাত চাওক, এই সমান্তৰ শ্ৰেণীটোত চাওক, ইয়াত ডিফাৰেঞ্চ আছে 6, সকলোতে আছে 6, অৰ্থাৎ 25+6=31, 31+6=37, এনেধৰণে 6 গেপত আছে ডিফাৰেঞ্চ, মানে 6 গেপত আছে। যেতিয়া মনত ৰাখিব, যেতিয়া ডিফাৰেঞ্চ একে হ'ব তেতিয়া এটাই সূত্ৰ ব্যৱহাৰ হয়। সেই সূত্ৰটো হৈছে, প্ৰথম সংখ্যা আমি এইটোৱে লৈছোঁ, ধৰি লওক অযুগ্ম সংখ্যা ছিৰিজটোৱে লৈছোঁ, ইয়াৰ গড় কিমান বুলি ক'লে প্ৰথম সংখ্যা কিমান? 1, যোগ শেষৰ সংখ্যা কিমান? 15, ডিভাইডেড বাই 2 ইজিকুৱেল টু কিমান হ'ব? 16 ÷ 2, 2 কৰিলোঁ, 2 × 8 = 16, অৰ্থাৎ 8 হ'ব ইয়াৰ গড়। তেনেকৈ ইয়াত চাব, ইয়াৰ প্ৰথম সংখ্যা কিমান হয় পূৰ্ণ সংখ্যাৰ ছিৰিজটোত? এইটো ছিৰিজত কিমান হয় প্ৰথম সংখ্যা? 0+ শেষৰ সংখ্যা কিমান হয়? 11 ÷ 2 ইজিকুৱেল টু কিমান হ'ব? 11ক আমি 2 হৰণ কৰিলে 2×5 = 10, অৰ্থাৎ 5.5 হ'ব ইয়াৰ গড়। তেনেকৈ ইয়াৰ চক, ইয়াতো ডিফাৰেঞ্চবোৰ একেই, অৰ্থাৎ গেপবোৰ একেই। তেতিয়া কি কৰিব লাগে? প্ৰথম সংখ্যা কিমান হয়? 25+ শেষৰ সংখ্যা কিমান হয়? 55 ÷ 2 ইজিকুৱেল টু কিমান হ'ব? এই দুটা যদি আমি যোগ কৰি দিওঁ, 5×5 = 10, 0, 1, 5×2 = 7, 80 ÷ 2 ইজিকুৱেল টু কিমান হ'ব? 40 হ'ব ইয়াৰ ৰাইট আনচাৰ, 40 হ'ব ইয়াৰ গড়। তেনেকৈ আমি এইটো চাইছোঁ, এই স্বাভাৱিক সংখ্যাৰ ক্ষেত্ৰত প্ৰথম সংখ্যাটো কি হয়? 1, শেষৰ সংখ্যাটো কি আছে? 13 ÷ 2 ইজিকুৱেল টু কিমান হয়? 14 ÷ 2 ইজিকুৱেল টু কিমান?
7 এতিয়া যদি আপোনালোকক খুধে প্রথম 10টা স্বাভাবিক সংখ্যার গড় কিমান আপোনালোকে 1 মিনিটৰ ভিতৰত সৰি 1 সেকেন্ডৰ ভিতৰত উলিয়াব পাৰিব আপোনালোকক যদি খুধে 10টা বা 20টা অযুগ্ম সংখ্যার গড় কিমান প্রথম 20টা অযুগ্ম সংখ্যার গড় কিমান আপোনালোকে এইটো ফৰ্মুলা ব্যৱহাৰ কৰিব এতিয়া যদি আপোনালোকক খুধে প্রথম 7টা বা 8টা পূর্ণ সংখ্যার গড় কিমান আপোনালোকে উলিয়াব পাৰিব তেনেকে যদি এনে ধরনের সমান্তর শ্রেণী দিয়া থাকে অর্থাৎ মাজত যদি ডিফারেন্স একে হয় তেতিয়া আপোনালোকে সেকেন্ডের ভিতর উলিয়াব পাৰিব অতি প্রয়োজনীয় এনে ধরনের কোয়েশন পরীক্ষাত আহিব আশা করো আপোনালোকে বুঝি পাইছে কথাখিনি নেক্সট মই কেইটামান অতি প্রয়োজনীয় পরীক্ষাত অহা কোয়েশনলৈ যাব বিচাৰিছো প্রথমতে মই এই কোয়েশনটো লৈছো 12ৰ প্রথম 6টা ক্রমিক গুণিতকৰ গড় কিমান অতি প্রয়োজনীয় কোয়েশন এনে ধরনের কোয়েশন পরীক্ষাত সততে আহি থকা দেখা যায় কেনেকৈ উলিয়াই 12ৰ প্ৰথম 6টা ক্ৰমিক গুণিতক কি কি হয় 12 এগুণ 12 24 3 বাৰং 36 4 বাৰং 48 5 বাৰং 60 6 বাৰং 72 এটো 60 কেটা হল 1টা 2টা 3টা 4টা 5টা 6টা ইয়াৰ মাজত ডিফাৰেন্স কিমান আছে ইয়াৰ মাজত ডিফাৰেন্স কিমান আছে সকলোৰ মাজত 12 আছে যেটো 12ৰ গুণিতক কেনেকৈ কৰিম এতিয়া প্রথম সংখ্যা কি হয় 12 শেষর সংখ্যা কি হয় 72 ডিভাইডেড বাই 2 ইজিকুয়াল টু কিমান হব এটা যোগ করলে 84 ডিভাইডেড বাই 2 ইজিকুয়াল টু কিমান হব 42 হব রাইট আনসার কিন্তু এনেকৈ আমি গুণিতক উলিয়াব লাগিবনে না লাগে কেনেকৈ করব 6টা বুলি কৈছে 6 বাৰং কিমান 72 প্লাস 12 ডিভাইডেড বাই 2 প্রথমটো এইটো হব শেষরটো এইটো হব ইজিকুয়াল টু আমি কিমান পাম 84 ডিভাইডেড বাই 2 ইজিকুয়াল টু 42 এনে ধরনের কোয়েশন পরীক্ষাত অহা দেখা যায় নেক্সট কোয়েশন এই কোয়েশনটো এবার টেটত আহি গৈছে 7ৰ প্রথম 7টা গুণিতকৰ গড় কিমান কেনেকৈ কৰিব 7ৰ প্রথম 7টা গুণিতক 7 7 গুণ কিমান 49 প্লাস 7 প্রথমটো সংখ্যা হ'ব 7 শেষৰটো হ'ব 49 ডিভাইডেড বাই 2 ইজিকুয়াল টু কিমান হ'ব 9 7 16 6 1 56 ডিভাইডেড বাই 2 ইজিকুয়াল টু কিমান হ'ব এটো কাটি দিলে 2 দুগুণ 4 2 দুগুণ 4 2 8 গুণ 16 8 28 হ'ব ইয়াৰ ৰাইট আনসার নেক্সট কোয়েশনটোলৈ গৈছো নেক্সট কোয়েশনটো হ'ব প্ৰথম 50টা পূৰ্ণ সংখ্যাৰ গড় কিমান অতি প্ৰয়োজনীয় কোয়েশন সহজ কোয়েশন দেখিলে টান যেন লাগে শেষৰ সংখ্যাটো কিমান হ'ব 50 প্ৰথমটো সংখ্যা কিমান হ'ব 0 পূৰ্ণ সংখ্যা বুলি কৈছে ডিভাইডেড বাই 2 ইজিকুয়াল কিমান হ'ব 25 হ'ব ইয়াৰ ৰাইট আনসাৰ পিছৰ কোয়েশন প্ৰথম 5টা ক্ৰমিক মৌলিক সংখ্যাৰ গড় কিমান অতি প্ৰয়োজনীয় কোয়েশন এনে ধৰণৰ কোয়েশন পৰীক্ষাত অহা দেখা যায় ক্ৰমিক মৌলিক সংখ্যাৰ গড় উলিয়াবলৈ দিছে ক্ৰমিক মৌলিক সংখ্যা কিহৰ পৰা আৰম্ভ হয় 2 3 5 7 11 ইয়াতে আপোনালোকে 2টোৰ বিষয়ে মনত ৰাখিব পৰীক্ষাত কোয়েশন অহা দেখা যায় মৌলিক সংখ্যাৰ সিরিজটোৰ ভিতৰত এটাই যুগ্ম সংখ্যা আছে সেইটোৱে হৈছে 2 যুগ্ম অথচ আটাইতকৈ সৰু মৌলিক সংখ্যাটো কি হয় 2 ইয়াৰ গড় কেনেকৈ উলিয়াব ইয়াৰ মাজত ডিফাৰেন্স বুজক ইয়াৰ মাজত ডিফাৰেন্স 1 ইয়াৰ মাজত 2 ইয়াৰ মাজত 2 ইয়াৰ মাজত 4 যিহেতু ইয়াৰ মাজত ডিফাৰেন্সবোৰ অৰ্থাৎ গেপবোৰ একে নহয় সেইটো কাৰণে আমি শ্বৰ্ট ট্ৰিক্স ব্যৱহাৰ কৰি এনে ধৰণৰ সমস্যা সমাধান কৰিব নোৱাৰোঁ আমি এই সমস্যাটো সমাধান কৰিবলৈ হ'লে ট্ৰেডিশ্যনেল মেথড ব্যৱহাৰ কৰিব লাগিব কি হয় কেনেকৈ কৰে সংখ্যাকেইটা যোগ কৰক 2 3 5 পাছে পাছে 10 10 7 17 17 11 28 কিমানটা সংখ্যা আছে 5টা সংখ্যা আছে ডিভাইডেড বাই 5 5 এ 28ক কাটিলে কিমানবাৰ যাব 5 5 গুণ 25 3 থাকিল দশমিক দিয়াৰ বাবে শূন্য আহিল 5 6 গুণ 30 অৰ্থাৎ 5.6 হ'ব ইয়াৰ আনসাৰ নেক্সটটো কুৱেশ্যন 5টা ক্ৰমিক সংখ্যাৰ গড় 108 হ'লে আটাইতকৈ সৰু সংখ্যাটো কিমান ইয়াতে 5টা ক্ৰমিক সংখ্যাৰ গড় দিয়া আছে কিমান দিয়া আছে 108 কেনেকৈ কৰিম চাব আমি শ্বৰ্ট ট্ৰিক্স ব্যৱহাৰ কৰি 108 ল'লোঁ আমি 108টোৰ সৈতে 5টা ক্ৰমিক সংখ্যা লিখিম 108ৰ পিছত লিখিম 109 কিয় লিখিছোঁ মই কৈ আছোঁ 110 ইয়াৰ আগত লিখিম 107
এশ ছয়। ইয়াত কেইটা সংখ্যা হ'ল? এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা। এইকেইটা ক্ৰমিক সংখ্যা। এশ আঠটো আমি মাজত কিয় লিখিছোঁ? মই প্ৰথমতে আপোনালোকক কৈছোঁ, গড় সাধাৰণতে মাজৰ সংখ্যা হয়। এতিয়া সৰু সংখ্যাটো কৈছে, সৰু সংখ্যাটো 106 হ'ব। ডাঙৰ সংখ্যাটো উলিয়াবলৈ ক'লে কি কৰিব লাগিব? কি হ'ব আনচাৰ? 110 হ'ব। অতি প্ৰয়োজনীয় কুৱেশ্যন, এনেধৰণৰ কুৱেশ্যন পৰীক্ষাত অহা দেখা যায়, ইম্পৰ্টেণ্ট কুৱেশ্যন। মই শেষৰটো কুৱেশ্যনলৈ গৈছোঁ। শেষৰ কুৱেশ্যনটো হৈছে, তিনিৰ তিনিটা ক্ৰমিক গুণিতকৰ গড় 39 হ'লে সৰু সংখ্যাটো কিমান? 39 গড় বুলি কৈছে। ইয়াৰ পিছত তিনিৰ মাল্টিপুল এটা ল'ব লাগিব, কিমান হ'ব? তিনিটা ল'ব লাগিব টোটেল সংখ্যা। আমি ইয়াৰ পিছত 39ৰ পিছত এটা ল'ম, 42 ল'ম, 42। ইয়াৰ আগত কিমান ল'ম? 36 ল'ম। 36 39 তিনিৰ মাল্টিপুল হয়, অৰ্থাৎ তিনিৰে হৰণ যাব। এতিয়া সৰু সংখ্যাটো বুলি কৈছে, সৰু সংখ্যাটো কি হ'ব? 36 হ'ব ইয়াৰ ৰাইট আনচাৰ। ডাঙৰটো যদি সুধিলেহেঁতেন তেতিয়া কিমান হ'লহেঁতেন? 42। আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা কিছু কথা জানিব পাৰিলে। অতি প্ৰয়োজনীয়, এনেধৰণৰ কুৱেশ্যন পৰীক্ষাত অহা দেখা যায়। সংখ্যাবোৰ চেঞ্জকৈ আহিব পাৰে, ইয়াত তিনিটা বুলি দিন বেলেগ দিব পাৰে, সাতটা দিব পাৰে, নটা দিব পাৰে। তেতিয়া আপোনালোকে সাতটা দিলে সাতটা সংখ্যা লিখিব লাগিব, নটা দিলে নটা সংখ্যা লিখি মাজৰ সংখ্যাটো ল'ব লাগিব। গড় উলিয়াবলৈ হ'লে প্ৰথমটো ক'লে প্ৰথম সংখ্যাটো ল'ব লাগিব, শেষৰটো ক'লে শেষৰ সংখ্যাটো ল'ব লাগিব। আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। মোৰ চেনেলটোলৈ যদি কোনো নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।